বন্ধুসকল আপোনালোকে গমে পাইছে নতুন অসমীয়া চিনেমা এখন আহি আছে যাৰ নাম হৈছে অগ্নিবীৰ আৰু এই ফিল্মখনত অসমৰ জনপ্ৰিয় অভিনেতা অভিনেত্ৰী বহুত আছে তাৰ ভিতৰত আকাশদীপ দাই 12 বছৰ উমৰত আকৌ এখন নতুন অসমীয়া চিনেমা বনাইছে আৰু সেইখন হ'ল অগ্নিবীৰ আৰু ফার্স্ট লুকটো এটা যেতিয়া আইছে বেছি দেৰি নকৰে আমি ফার্স্ট লুকটো চাওঁচোন আৰু ফার্স্ট লুকৰ প্ৰথমখিনিতে কি ধুনিয়া এটা সিন সাইডে সাইডে এগলা ফাকুৱা নাকি উৰি আছে গম নাপাব আৰু একদম পুৰা সাউথ নিচিনাই লাগিব কিজানি চাই আমি একচুৱেলি সাউথ ইণ্ডিয়ান ফিল্ম চাই ভাল পাওঁ সেই গতিকে এনেকুৱা অসমতো আমাৰ অসমীয়াই বনাইছে যিহেতু আৰু মেইন কথা হ'ল চিনেমাখনৰ নামতে আছে জুই আৰু এই চিনেমাখনত বহুতো এক্টৰ এক্ট্ৰেছ আছে জনপ্ৰিয় আৰু ইফালে আছে প্ৰিয়ম পল্লৱী বা আৰু আমাৰ সকলোৰে চিনাকি আকাশদীপ দাই আকাশদীপ দাই 12 বছৰৰ মূৰত আকৌ এখন নতুন চিনেমাত কাম কৰিছে আৰু সেইখনে হ'ল এইখন অগ্নিবীৰ বা কি বা কাটি পেলাবা দিছে আমি ফিল্মখন চালিহে গম পাম পাৰোঁ আৰু এই ফিল্মখন চাবৰ কাৰণে এইকাৰণে আগ্ৰহী হৈ আছোঁ সেই 12 বছৰৰ মূৰত যিহেতু আকাশদীপ দাই আকৌ নতুনকৈ আহিছে আমি সৰুতেহে চাইছিলোঁ এতিয়া যিহেতু বহুত আপডেট হৈছে সেইকাৰণে ভাল লাগি আছে আৰু এটা কথাই ভাল লাগি আছে আমাৰ ওচৰৰে নৱদাহঁতেও এইখন এই ফিল্মখনত অভিনয় কৰিছে যিহেতু আমাৰ ওচৰৰে কলাগাঁও মংগলদৈৰ মানুহ আছে সেইকাৰণে বেছি ভাল লাগি আছে বাৰু আমাৰ নিজৰে মানুহ আৰু এয়া কুসুম দাও আছে কুসুম দাও আহি ইয়াতে অগ্নিবীৰ ফিল্মত জুই লগাব আৰু মানে এই ফিল্মখনৰ ফাৰ্ষ্ট লুকটো চাই গম পোৱা গৈছে ফিল্মখন কেনেকুৱা হ'ব অলপ বেলেগ চিষ্টেমৰ হ'ব বেলেগ ধৰণৰ হ'ব গতিকে ফিল্মখন সোনকালে ৰিলিজ দিয়াহে কথা বেটাৰী ৰিক্সা ধুলিও যাম অগ্নিবীৰ মাত্ৰ চাম বাকী যেন হওক আমি চুচৰি বাগৰি এলিও যাম অগ্নিবীৰ চাম অগ্নিবীৰ মানে অসমীয়া ফিল্ম যি আহে আমি চামে গতিকে আজিৰ ভিডিঅ'টো ইমানে আছিলে বাই বাই।